ঘটনার দ্বিতীয় দিনাও পরিস্থিতি অপরিবর্তিত হৈ আছে বাগজানৰ। তিনিচুকীয়া জিলাৰ বাগজানত বুধবাৰে পুৱাৰ ভাগতে অইলৰ এটা তেলখাদত পাইপলাইন বিস্ফোৰণ হোৱাৰ পিছতেই সম্প্ৰতি পৰিস্থিতি এতিয়াও নিয়ন্ত্ৰণলৈ অহা নাই। তেলখাদৰ পৰা দিনে নিশাই অহৰহভাৱে নিৰ্গত গেছ আৰু খাৰুৱা তেলে চানি ধৰিছে সমগ্ৰ অঞ্চলটোৰ আকাশপথা। গেছৰ উপৰিও তেলৰ চিটিকনিৰ বাবে খেতি পথাৰ, চাহ বাগিচা, মানুহৰ ঘৰ দুৱাৰ সকলো ক্ষতিগ্ৰস্ত হৈছে। গৰু ছাগলী অন্যান্য মানুহ এতিয়ালৈকে বেমাৰ আজাৰ হৈছে। তেল যিটো গোন্ধ মাৰিছে, এতিয়া তেল যিটো তেল পৰিছে, গোটেই ঘৰ দুৱাৰ অৱস্থা বেয়া। এখন ঘৰত একো নাইকিয়া হ'ল। তাৰপিছত ঘৰখনৰ ভিতৰত হাঁহ কুকুৰা ছাগলী মানুহটো ক'ব নাই, হেভি লৈ আছোঁ সি। অহৰহ তেলখাদৰ পৰা নিৰ্গত হোৱা কাণ তাল মৰা গেছৰ শব্দই সম্প্ৰতি বাগজান অঞ্চলত ভীষণ শব্দ প্ৰদূষণৰ সৃষ্টি কৰিছে। অইল ইণ্ডিয়া লিমিটেডে পৰিস্থিতিৰ সৈতে মোকাবিলা কৰি পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ চেষ্টা অব্যাহত ৰাখিছে, যদিও এই পৰ্যন্ত সফল হোৱা নাই। আনফালে আতংকিত গঞাই ঘৰ দুৱাৰ এৰি তেলখাদৰ পৰা কিছু নিলগত থকা এখন বিদ্যালয় গৃহত আশ্ৰয় লৈছে। অইল ইণ্ডিয়াৰ তৰফৰ পৰা গাঁওবাসী খাদ্য সামগ্ৰী যোগান ধৰা হৈছে বুলি জানিব পৰা গৈছে। তিনিচুকীয়াৰ পৰা অজয় গাৰ্গ ৰিপৰ্ট, দ্য তিনিচুকীয়া টাইমছ।